ধৰক গাড়ী নি লাহে লাহে আহি থৈছি, মানে আৰ্মি আছে, আমি কেইটা কৈছোঁ অলপ লাহে যাওঁ, আৰ্মি আছে অলপ লাহে যাওঁ, তে লাহে লাহে আহি থৈছি, আৰ্মি একটা আহি চামনে খাৰি মানে আৰু কোনো কথা মানে এইৰম কৰিছে, আবাৰ গাড়ী অলপ মানে চাৰছে, অলপ অলপ আহি থৈছে, মানে নাৰী এইৰম কৰি আহি মাৰছে একটা বাৰী পাটনা মাজে, বাৰীত দিয়াৰ পৰে আবাৰ ফেৰ এইৰম কৰি মানে লাহে আহি থৈছে, এইৰম মাথাৰ মতে একটা মাৰছে, মাৰাৰ পৰেও আবাৰ গাড়ীৰে একটু টান দিছে, দিয়াৰ পৰে আবাৰ আমাৰ পিঠৰ মতে একটা মাৰছে, এই যে সাৰচিৰা লাগিছে।